নেক্সট ডেষ্টিনেশ্যনৰ মোৰো কথা চথা লাগি ধৰিছে কিবা যে নেক্সট ডেষ্টিনেশ্যনৰ বাবে অগ্ৰসৰ হওঁ আহক দেই আহিছে দেই হয় নামটো কোৱা জানটো তোমাৰ নামটো ধুনীয়াকৈ ইমান ধুনীয়া ল'ৰাটো ৰুদ্ৰুজল ভূঞা না ৰুদ্ৰুজল ভূঞা অ'কে ইংলিছত কেনেকৈ তুমি স্পেল কৰা RWDRUJJL অ'কে ধুনীয়া বৰ ভাল লাগিল তোমাক লগ পাই দেই চোৱা আপোনালোক তিনিজন যাওক ফটোখন লওক আপোনালোক তিনিজন হয় তেনেকৈ লওক ৰ'দটো আহিছে ভাল লাগিছে স্মাইল বৰ ভাল লাগিলে থেংকছ আগে বৰ ভাল লাগিলে বাৰু নাই নাই ভাল ভাল হৈছে আৰু ইয়াত দাদাই যেতিয়া ক'লে ইণ্টাৰভিউ লৈছে বুলি মোৰ আৰু সপনি উঠিলে মোৰ কিবা ভয়ে ভয়ে ভাৱ এটা লাগিলে চক মানে মই এনেকৈ কথা পাতি চিনেমা বেলেগ বস্তু চক আপুনি আপুনি মোক ক'বলৈ দিয়ক চিনেমা এখন বেলেগ বস্তু চিনেমাখন আৰ্টিফিচিয়েলি বনোৱা হয় গম পাইছেনে আৰু এইটো যিটো ভ্লগ বুলি কয় ভিডিঅ' ব্লগ বুলি কোৱা হয় এইটো সচৰাচৰ যিটো দেখোঁ গম পাইছেনে চিনেমাখন 5 বছৰত বনায় মানে সেইটো যিটো হৈ আছে সেইটোকে আমি ৰাইজক প্ৰেজেণ্ট কৰোঁ আপুনি কথা এটা কৈ আছে গম পাইছেনে সেইটো আমাৰ ইনষ্টেণ্ট আমাৰ যিটো হ'ল নেচাৰেল ৱেত যিখিনি আপুনি ক'লে সেইখিনিয়ে দৰকাৰ আমাৰ আমি চিনেমা এক্টিং কৰিব নালাগে নাই ভ্লগটো এটা বেলেগ বস্তু ভ্লগটো চাই মানুহে মটৰচাইকেলত উঠি চাই লৰি থাকোঁতে চাই চিনেমাটো হলত বহিছে সেই দুটা বস্তুৰ আকাশ পাতাল প্ৰভেদ তাৰমানে সেইকাৰণে ভ্লগৰ কাৰণে যিখিনি লাগে আমি সকলো পালোঁ দেই আৰু ইয়াৰ লাই শাক বৰ ভাল লাগিলে কি নাম অজিন্দ্ৰ ভূঞা হয় নেকি তেওঁ মানে খুব এইবিলাক হেৰি নে বৰ ভাল বৰ হয় আজিকালি স্কুলতো খুব এইবোৰ ইণ্টাৰেষ্ট লৈছে নহয় এইটো ডেমদেউকা তাৰপিছত এইটো হেৰি কি বুলি কয় এইটো নীলাজী বন কয় যে এইটো কি ফুল পুলি জানো মই সেইটো নাজানো ঠিক আছে তেন্তে দেই আহোঁ কঁঠাল গুটিকেইটাৰ কাৰণে বহুত ধন্যবাদ দেই সেইকেইটা ৰুবগৈ লাগিব ৰুনে লাষ্টত দেখিব যে ৰোৱা নহ'ল আৰু ঘৰত আৰু দাইলত দি খোৱাহে হ'ল ডেফিনেটলি ৰুম ঠিক আছে দেই চাৰিটা গোট সময়